শিক্ষকসকল নমস্কাৰ। আজিৰ পাঠত আমি আলোচনা কৰিম হাউ চিলড্ৰেন লাৰ্ণ থ্ৰু এক্সপিৰিয়েঞ্চ পাৰ্টিচিপেশ্যন ডুইং অবজাৰভেশ্যন ইমিটেশ্যন ট্ৰায়েল এণ্ড এৰৰ ইনচাইট ৰিফ্লেকশ্যন লাৰ্ণিং থ্ৰু কনষ্ট্ৰাকশ্যন অৱ এক্সপিৰিয়েঞ্চেছ। শিকন কাৰ্য এনে এটা প্ৰক্ৰিয়া যি প্ৰক্ৰিয়া আমি আমাৰ জীৱনত সমস্ত সময়ছোৱাত আমাক আবৃত কৰি ৰাখে। এক অৰ্থত ক'ব পাৰোঁ শিকন কাৰ্য মানৱ জীৱনত জন্মৰ পৰা মৃত্যুলৈকে চলি থাকে। মানুহ সামাজিক প্ৰাণী, সমাজৰ সংস্পৰ্শত মানুহে নিৰন্তৰভাৱে খাপ খুৱাই চলিব লগা হয়। নতুন কথা গ্ৰহণ কৰিব লগা হয়, পৰিৱেশ সাপেক্ষে পুৰণি আচৰণ সলাই নতুন আচৰণ প্ৰদৰ্শন কৰিব লগা হয়। ই হৈছে শিকন। কিন্তু কথা হৈছে যে শিকন অতি সহজভাৱে আমি ব্যাখ্যা কৰিব পাৰোঁ যে শিকন হৈছে সমস্যাৰ সমাধান, শিকনে গভীৰত প্ৰক্ৰিয়া, শিকনে আমাক আচৰণৰ পৰিশোধন কৰিবলৈ শিকায়। কিন্তু কেনেকৈ শিকায়, এজন শিকাৰুৱে কেনেকৈ শিকে, আমাৰ মনলৈ সেই প্ৰশ্নটো সকলোৰে আহি থাকে। চাহ একাপ কৰিবলৈ কেনেকৈ শিকিলে, চাইকেলখন চলাবলৈ কেনেকৈ শিকিলে, অংকটো কৰিবলৈ কেনেকৈ শিকিলে, আৰু ডাঙৰ ডাঙৰ বিষয়বিলাকৰ যিবিলাক সমস্যা থাকে সেই সমস্যাবিলাকনো শিকাৰুৱে কেনেকৈ শিকে, কেনেকৈ শিকে, ই এটা জটিল প্ৰশ্ন। কাৰণ শিকা ই এটা জটিল প্ৰক্ৰিয়া। আজিৰ পাঠত আমি সেই সম্পৰ্কে আলোচনা কৰিম যে মানুহেনো কেনেকৈ শিকিব পাৰে, শিকাৰুৱেনো কেনেকৈ শিকিব পাৰে, মানুহে কেনেকৈ নতুন কথা শিকে তাক জানিবৰ বাবে মনোবিদসকলে মানুহৰ কাৰ্যকলাপ সূক্ষ্মভাৱে পৰ্যবেক্ষণ কৰিছে। তাৰ ভিতৰত শিকনৰ কেইটামান গুৰুত্বপূৰ্ণ দিশ যাৰ জৰিয়তে শিকন কাৰ্য সংঘটিত হয় তলত উল্লেখ কৰা হ'ল। অভিজ্ঞতা এক্সপিৰিয়েঞ্চ অংশগ্ৰহণ পাৰ্টিচিপেশ্যন ডুইং নিৰীক্ষণ অবজাৰভেশ্যন অনুকৰণ ইমিটেশ্যন প্ৰচেষ্টা আৰু ভুল ট্ৰায়েল এণ্ড এৰৰ অন্তৰ্দৰ্শন ইনচাইট ৰিফ্লেকশ্যন অভিজ্ঞতা সংগঠনৰ বাবে শিকন লাৰ্ণিং থ্ৰু কনষ্ট্ৰাকশ্যন অৱ এক্সপিৰিয়েঞ্চ। প্ৰথমে আমি আলোচনা কৰিম অভিজ্ঞতা এক্সপিৰিয়েঞ্চ। অভিজ্ঞতাইনো ব্যক্তিক কেনেকৈ শিকায়, অভিজ্ঞতানো কি? দৈনন্দিন জীৱনত আমি যিবোৰ পৰিস্থিতিৰ সন্মুখীন হওঁ সেই পৰিস্থিতিবিলাকৰ পৰিঘটনাই আমাক কিছুমান নতুনত্ব প্ৰদান কৰে, কিছুমান নতুনৰ দিশলৈ আগবাঢ়ি যোৱাত সহায় কৰে, সেইবোৰেই হৈছে অভিজ্ঞতা। ব্যক্তিৰ শিকন প্ৰকৃততে অভিজ্ঞতাৰ ওপৰত প্ৰতিষ্ঠিত। দৈনন্দিন জীৱনৰ অভিজ্ঞতাবোৰ মানৱ জীৱনৰ প্ৰকৃত শিকন। অভিজ্ঞতা মানে হৈছে জীৱনৰ এনে কিছুমান পৰিঘটনা যাৰ সান্নিধ্যই ব্যক্তি জীৱন পৰিপুষ্ট কৰে। প্ৰত্যেকটো ঘটনা অথবা পৰিঘটনাৰ সংস্পৰ্শত আমাৰ জ্ঞানৰ পৰিসৰ বহল কৰিব পাৰি। বাস্তৱ জীৱনৰ সমস্যা সমাধানৰ ক্ষেত্ৰত হাতে কামে কৰা কাৰ্যই প্ৰকৃত অভিজ্ঞতা প্ৰদান কৰে। ই চিন্তা আৰু যুক্তিক সংযোগ কৰি যিকোনো সমস্যাৰ সমাধানৰ পথ প্ৰশস্ত কৰে। প্ৰকৃতাৰ্থত ই হৈছে শিকন। অভিজ্ঞতাই ব্যক্তি জীৱনৰ শিকনত ওতঃপ্ৰোতভাৱে জড়িত হৈ থাকে আৰু অতি গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। কাৰণ আমি কৈছোঁ যে শিকন হৈছে অবিৰত প্ৰক্ৰিয়া আৰু আমি আমাৰ জীৱনকালত শিকন অনবৰতে অবিৰতভাৱে সক্ৰিয়ভাৱে চলি গৈ থাকে, হৈ থাকে। আৰু সেই সক্ৰিয় প্ৰক্ৰিয়াত আচলতে আমি জীৱনৰ প্ৰত্যেকটো পৰিস্থিতিত আমি নিজকে নিয়োজিত কৰোঁ, প্ৰত্যেকটো পৰিস্থিতিত আমি খাপ খুৱাবলৈ যাওঁ। আৰু সেই পৰিস্থিতিত খাপ খুৱাবলৈ যাওঁতে আমাৰ বিভিন্ন ধৰণৰ ঘটনা আৰু পৰিঘটনা আমাৰ জীৱনত সংযোজন ঘটে আৰু এই ঘটনা আৰু পৰিঘটনাই আমাক যে পৰিপুষ্ট কৰে সি হৈছে অভিজ্ঞতা। আৰু সেই অভিজ্ঞতাৰ জৰিয়তে আমি নানা তৰহৰ কথা আহৰণ কৰিব পাৰোঁ, নানা জ্ঞান আহৰণ কৰিব পাৰোঁ, নানা মনোভাৱ আমি আমাৰ মাজত বিকাশ কৰিব পাৰোঁ। সেই নানা জ্ঞান, নানা মনোভাৱ আৰু আচৰণৰ যি পৰিশোধন, সেই পৰিশোধনৰ
আঁৰত যি প্ৰক্ৰিয়া চলি থাকে সেইটোৱে হৈছে অভিজ্ঞতা। তাৰমানে অভিজ্ঞতা এনে এটা প্ৰক্ৰিয়া, অভিজ্ঞতা এনে এটা বস্তু যাৰ জৰিয়তে আচলতে আমাৰ শিকন অনবৰতে প্ৰভাৱিত হৈ থাকে আৰু শিকিবৰ কাৰণে আমাক অভিজ্ঞতাৰ প্ৰয়োজন। আনটো দিশৰ কথা ক'বলৈ যাওঁ, শিকনৰ আনটো দিশ হৈছে অংশগ্ৰহণ, পাৰ্টিচিপেশ্যন, ডুইং। অৰ্থপূৰ্ণ শিকনৰ ক্ষেত্ৰত এক উপযুক্ত কৌশল হৈছে হাতে কামে কৰাৰ দ্বাৰা শিকন। শ্ৰেণীকোঠাত শিক্ষাৰ্থীয়ে যিকোনো শিকন বিষয়ত সক্ৰিয়ভাৱে অংশগ্ৰহণৰ সুযোগ পালে যিকোনো কাৰ্যৰ সফল পৰিসমাপ্তিৰ বাবে সম্পদৰ যৌথ সংগঠন সম্ভৱ হৈ উঠে। এনে শিকনে ছাত্ৰ ছাত্ৰীৰ সৰ্বাংগীন ব্যক্তিত্ব বিকাশৰ পথ সুগম কৰে। প্ৰকৃত শিকন তেতিয়াহে সম্ভৱ যেতিয়া ছাত্ৰ ছাত্ৰীক যিকোনো শিকনত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰাৰ বাবে সুযোগ প্ৰদান কৰা হয়। বাস্তৱ জীৱনৰ সমস্যা সমাধানৰ ক্ষেত্ৰত হাতে কামে কৰা কাৰ্যই প্ৰকৃত অভিজ্ঞতা প্ৰদান কৰে। ই হৈছে চিন্তা আৰু যুক্তিক সংযোগ কৰি যিকোনো সমস্যাৰ সমাধান কৰা এক প্ৰক্ৰিয়া। ই নিঃসন্দেহে আত্মশিকন। এতিয়া যদি আমি কেনেকৈ শিকে সেই সম্পৰ্কে আমি আলোচনা কৰিবলৈ যাওঁ, তেতিয়াহ'লে আমি অংশগ্ৰহণ, এই যি প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াক কেতিয়াও নুই কৰিব নোৱাৰোঁ। আমি কৈছোঁ যে শিকন হৈছে এক সক্ৰিয় প্ৰক্ৰিয়া। শিকন যদি সক্ৰিয় প্ৰক্ৰিয়া হয় তেতিয়াহ'লে শিকন প্ৰক্ৰিয়াত সক্ৰিয়ভাৱে নিজকে নিয়োজিত কৰাৰ এটা মাধ্যম হৈছে অংশগ্ৰহণ। কাৰণ অংশগ্ৰহণ যদি নকৰোঁ, যিকোনো বিষয়ত আমি যদি সোমাই পৰিবলৈ নাযাওঁ, তেতিয়াহ'লে কিন্তু আমাৰ অংশগ্ৰহণ হৈও নুঠিব, আৰু অংশগ্ৰহণ যদি নহয় তেতিয়াহ'লে আচলতে আমাৰ শিকন সম্ভৱপৰ নহয়। যদি আমি ক্লাছৰুমৰ কথা আমি ক'বলৈ যাওঁ, শ্ৰেণীকোঠাৰ কথা যদি আমি ক'বলৈ যাওঁ, তেতিয়াহ'লে এজন অংক শিক্ষকৰ ভূমিকাৰে যদি আমি ক্লাছৰুমত অংক শিকাব গৈছোঁ, তাক আমি শিশুসকলক যদি আমি যোগ আৰু বিয়োগৰ অংকখিনি বোৰ্ডত কৰাই দিয়াৰ পিছত আমি সিমানতে আমাৰ পাঠ শেষ কৰিবলৈ যাওঁ, তেতিয়াহ'লে কিন্তু সিহঁতৰ যোগ আৰু বিয়োগৰ যি ধাৰণা, সেই ধাৰণা সিহঁতে নিজাকৈ আয়ত্ত কৰিব কেতিয়াও নোৱাৰিব। তাকে নকৰি যদি আমি যোগ আৰু বিয়োগৰ এটা এটা অংক কৰি দিয়াৰ পিছত আমি সকলো শিক্ষাৰ্থীকে যোগ আৰু বিয়োগ অংক কৰিবলৈ আমি এৰি দিওঁ, তেতিয়াহ'লে আমি দেখা পাম যে সিহঁতে সেই সমস্যাটোত সোমাই পৰিবলৈ চাইছে আৰু সেই সমস্যাটোত সোমাই পৰি সিহঁতে তাৰ সমাধানৰ পথলৈ আগবাঢ়ি গৈছে। আৰু নিজাকৈ সেই গোটেই কামখিনি কৰাৰ ফলত কি হৈছে, সিহঁতে নিজাকৈ এটা আনন্দ অনুভৱ কৰিছে আৰু সমাধানৰ পিছত সিহঁতে এটা সিহঁতৰ শিকনো সম্ভৱপৰ হৈছে। সেই শিকন আচলতে স্থায়ী শিকন, কাৰণ সিহঁতে নিজেই কৰি কিবা এটা শিকিলে, নিজেই কৰি সিহঁতৰ জ্ঞানৰ প্ৰাপ্তি হৈছে। সেইকাৰণেই যেতিয়া যিকোনো বিষয়ত শিক্ষাৰ্থীক আমি অংশগ্ৰহণৰ সুবিধা দিওঁ, নিজেই কৰিবলৈ আমি সিহঁতক অনুপ্ৰেৰণা যোগাওঁ, সিহঁতক এটা পৰিৱেশৰ সৃষ্টি কৰি দিওঁ, তেতিয়া তেনে শিকন স্থায়ী শিকন হয় আৰু সেই শিকন হৈছে আত্মশিকন। আৰু প্ৰকৃততে আত্মশিকনেই হৈছে প্ৰকৃত শিকন। শিশুৱে কেনেকৈ শিকে তাৰ আন এটা দিশ আমি আলোচনা কৰিম, সেইটো হৈছে নিৰীক্ষণ বা ইংৰাজীত আমি ক'ম অবজাৰ্ভেশ্যন। মানৱ শিকনৰ ক্ষেত্ৰত নিৰীক্ষণ হৈছে সাধাৰণ আৰু প্ৰাকৃতিক পদ্ধতি। শিশুসকলে সাধাৰণতেই নিৰীক্ষণৰ জৰিয়তে বহু কথা শিকে। নিৰীক্ষণীয় শিকনত শিক্ষাৰ্থীয়ে মাত্ৰ চিন্তা, বিচাৰ আৰু কাৰ্য কৰিবলৈ নিশিকে, ইয়াৰোপৰি সেই কাৰ্যৰ পৰিণাম কি হ'ব তাকো শিকিব পাৰে। নিৰীক্ষণ শিকনত দুটা প্ৰক্ৰিয়া জড়িত হৈ থাকে, মনোযোগ প্ৰক্ৰিয়া, আনটো হৈছে সংৰক্ষণ প্ৰক্ৰিয়া। কেনেকৈ শিকে শিকাৰুৱে সেই সম্পৰ্কে যেতিয়া আমি আলোচনা কৰিম, তেতিয়া নিৰীক্ষণৰ কথা, নিৰীক্ষণৰ ভূমিকাৰ কথা আমি ওলাই কৰিব নোৱাৰোঁ। কাৰণ নিৰীক্ষণ এনে এটা প্ৰক্ৰিয়া, এনে এটা দিশ যাৰ জৰিয়তে শিকাৰুৱে বহু কথা শিকিব পাৰে। আমি যেতিয়া সামাজিক প্ৰাণী হিচাপে সমাজত বাস কৰোঁ, সমাজত বাস কৰা এই সময়ছোৱাত কেতিয়াবা কি হয়, আমি নিজকে সক্ৰিয়ভাৱে অংশগ্ৰহণ নকৰাকৈও কিছুমান সময়ত শিকি থাকিব পৰাকৈ কিছুমান কাৰ্য সংঘটিত হৈ থাকে। আৰু সেইবোৰ হৈছে শিকাৰুগৰাকীয়ে যদি সেই পৰিস্থিতিটো কোনোবাই কৰি থকা কিবা এটা কাম নিৰীক্ষণ কৰিছে বা
কিবা এটা পৰিস্থিতি নিৰীক্ষণ কৰি আছে, সেই নিৰীক্ষণ কৰি থকা পৰিস্থিতিটোৰ পৰাও বিভিন্ন কথা শিকাৰুজনে শিকিব পাৰে। আৰু সেই যে শিকিব পাৰিলে, শিকিব পৰাত মনোযোগ প্ৰক্ৰিয়াৰ প্ৰয়োজনীয়তা আছে। শিকাৰুজনে কিমান মনোযোগ দি সেই গোটেই কাৰ্যটো চাইছিল, গোটেই কাৰ্যটো নিৰীক্ষণ কৰিছিল, সেইটোৰ ওপৰত ভিত্তি কৰি শিকাৰুৱে যেতিয়া সেই কথাখিনি সংৰক্ষণ কৰিব, নিজৰ বাবে সংৰক্ষণ কৰিব, তেতিয়াই শিকন কাৰ্য সফল কাম হয়। তাৰমানে সামাজিক প্ৰাণী হিচাপে আমি সমাজত যেতিয়া চলি থাকোঁ, সমাজত চলি থকাৰ সেই সময়ছোৱাত বিভিন্ন ব্যক্তিৰ সংস্পৰ্শত, বিভিন্ন পৰিঘটনাৰ সংস্পৰ্শত থকাৰ সময়ত আমি আচলতে বিভিন্ন ঘটনা পৰিঘটনাক আমি নিৰীক্ষণ কৰাৰ সুবিধা লাভ কৰোঁ। আৰু সেই নিৰীক্ষণ কাৰ্যৰ সময়ছোৱাত শিকাৰুজনক আটাইতকৈ প্ৰয়োজনীয় বস্তুটো হৈছে মনোযোগ। আমি যদি মনোযোগেৰে সেই গোটেই পৰিঘটনাটো আমি নিৰীক্ষণ কৰিছোঁ, তাৰ পৰা আমি কিবা নহয় কিবা এটা নতুন বস্তু আহৰণ কৰিব পাৰিলোঁ। আৰু সেই আহৰণ কৰা নতুন বস্তুটো যদি আমি সংৰক্ষণ কৰি সময় সাপেক্ষে তাক আকৌ প্ৰয়োগ কৰিব পাৰিছোঁ, তেতিয়াই আচলতে শিকন কাৰ্য সফল হৈছে বুলি আমি ক'ব পাৰোঁ। শিকনৰ আন এটা দিশ হৈছে অনুকৰণ, ইমিটেশ্যন। অনুকৰণ এনে এটা কাৰ্য যাৰ দ্বাৰা শিশুৱে নতুন অভিজ্ঞতা আৰু আচৰণ আহৰণ কৰে। অনুকৰণ হৈছে আনৰ নিচিনা কৰা বা আনৰ দৰে আচৰণ দেখুওৱা। অনুকৰণ কৰা কাৰ্যসমূহ শিশুৰ স্থায়ী আচৰণত পৰিণত হোৱাকে অনুকৰণ বুলি কোৱা হয়। অনুকৰণ দুই ধৰণৰ হয়, সজ্ঞান অনুকৰণ আৰু অজ্ঞান অনুকৰণ। যিবোৰ আনৰ কাৰ্য আমি ইচ্ছাকৃতভাৱে অনুকৰণ কৰোঁ তাকে সজ্ঞান অনুকৰণ বোলে। আনহাতে কিছুমান অনুকৰণ আমাৰ অজানিতে হৈ যায়, তেনে অনুকৰণক আমি অজ্ঞান অনুকৰণ বুলি কওঁ। শিকনৰ আন এটা দিশ হৈছে অনুকৰণ। অনুকৰণ এনে এটা কাৰ্য যাৰ জৰিয়তে আমি নতুন অভিজ্ঞতা আৰু আচৰণ আহৰণ কৰোঁ। নতুন অভিজ্ঞতা আহৰণ কৰা মানেই শিকন, আৰু নতুন আচৰণ আহৰণ কৰা মানেই হৈছে শিকন। কিন্তু নতুন অভিজ্ঞতা আৰু আচৰণ যে আমি আহৰণ কৰিম, কিহৰ জৰিয়তে কৰিম? অনুকৰণৰ জৰিয়তে। অনুকৰণ কাক কৰিম? আনক। যাক আমাৰ ভাল লাগে তাক আমি অনুকৰণ কৰিম। সেই অনুকৰণৰ জৰিয়তে যদি আমাৰ কিবা অভিজ্ঞতা লাভ হৈছে, সেই অনুকৰণৰ জৰিয়তে যদি আমি আচৰণৰ পৰিশোধন কৰিব পাৰিছোঁ, তেতিয়া আমি ক'ম যে আমাৰ শিকন হৈছে। উদাহৰণস্বৰূপে, যেতিয়া শ্ৰেণীকোঠাত এগৰাকী শিক্ষক থাকে, প্ৰত্যেকগৰাকী শিক্ষাৰ্থীৰ বাবে কিছুমান শিক্ষক অতি প্ৰিয় হয়, এগৰাকী আদৰ্শ ব্যক্তি হ'ব পাৰে। আৰু সেই আদৰ্শ ব্যক্তিজনক প্ৰত্যেকগৰাকী শিকাৰুৱে অনুকৰণ কৰিবলৈ চায়, তেওঁৰ দৰে আচৰণ কৰিবলৈ বিচাৰে, তেওঁ কৰা কাৰ্যবিলাকৰ দ্বাৰা নিজেও কিছুমান অভিজ্ঞতা প্ৰাপ্ত কৰাৰ স্থল থাকে। আৰু সেই অনুকৰণৰ জৰিয়তে শিক্ষাৰ্থীৰো বিভিন্ন সময়ত আচৰণৰ পৰিশোধন হৈ গৈ থাকে। আৰু সেইকাৰণে সেই আচৰণৰ পৰিশোধন হৈ গৈ থকাটোকে আমি শিকন বুলি ক'ব পাৰোঁ। এতিয়া সজ্ঞান অনুকৰণ আৰু অজ্ঞান অনুকৰণ দুয়োটাই আছে। আমি কেতিয়াবা সজ্ঞানে, তাৰমানে কাৰোবাক যদি আমাৰ খুবেই ভাল লাগিছে, তেতিয়াহ'লে আমি সজ্ঞানে তাক অনুকৰণ কৰিছোঁ। কোনোবা এজন শিশুৱে শচীন তেণ্ডুলকাৰক অতি ভাল পায়, শচীন তেণ্ডুলকাৰে বেটিং কৰা যিটো ষ্টাইল আছে, শৈলী আছে, সেই শৈলীটোৰ দ্বাৰা খুবেই প্ৰভাৱিত হয়। তেতিয়া কি কৰে সেই শিশুগৰাকীয়ে? শচীন তেণ্ডুলকাৰৰ যিটো বেটিং শৈলী, সেই বেটিং শৈলীটো অনুকৰণ কৰি পেলাই বেটিং কৰিবলৈ শিকিছে। তাৰমানে তেওঁ প্ৰথমতে এটা সেই আচৰণটো নাছিল, কিন্তু শচীন তেণ্ডুলকাৰ যিহেতুকে সেই শিশুজনৰ প্ৰিয় ব্যক্তি, প্ৰিয় ক্ৰিকেটাৰ, গতিকে শচীনেনো কেনেকৈ বেটিং কৰিছে সেইটোৰ অনুকৰণ কৰি নিজেও যে বেটিং কৰিবলৈ শিকিছে, সেইটো হৈছে সজ্ঞান অনুকৰণ। কেতিয়াবা আকৌ কি হয়, অজ্ঞাতভাৱেও আমি কিছুমান বস্তু অনুকৰণ কৰোঁ। আমাৰ পাৰিপাৰ্শ্বিকতাত কেতিয়াবা কিছুমান ব্যক্তি, কিছুমান বস্তুৰ প্ৰভাৱে আমাক নজনাতকৈ অজানিতে অনুকৰণ কৰিবলৈ বাধ্য কৰায়, আৰু সেইটোৱেই হৈছে অজ্ঞান অনুকৰণ। এতিয়া অনুকৰণ কৰা কাৰ্যসমূহ যেতিয়ালৈকে শিশুৰ স্থায়ী আচৰণত পৰিণত নহয়, তেতিয়ালৈকে কিন্তু আমি অনুকৰণ বুলিও নকওঁ, আৰু সেই অনুকৰণে শিকনৰ জন্মও দিব নোৱাৰে। তাৰমানে ব্যক্তিৰ জীৱনত অনুকৰণ কাৰ্যই যেতিয়া স্থায়ী ৰূপ লয়, অনুকৰণৰ ফলত পৰিৱৰ্তন হোৱা আচৰণ যেতিয়া স্থায়ী আচৰণত পৰিণত হয়, তাকেই আমি শিকন বুলি কওঁ।
আৰু সেইটো কৰিবৰ কাৰণে আমি শিক্ষাৰ্থীসকলক বিভিন্ন সময়ত বিভিন্ন ধৰণৰ কাৰক প্ৰয়োগৰ জৰিয়তে উৎসাহিত কৰি থাকিব লাগে। যেনে এই যে ক'লোৱেই মাত্ৰ যে এটা শিশুৱে শচীন তেণ্ডুলকাৰৰ নিচিনা বেটিং শৈলী আয়ত্ত কৰিব বিচাৰিছে, সি কৈ আছে যে মই শচীন তেণ্ডুলকাৰৰ নিচিনা বেটিং কৰিবলৈ চেষ্টা কৰিছোঁ। সি যেতিয়া কামটো কৰি থাকে তেতিয়া যদি আমি তাক প্ৰশংসা কৰি কওঁ যে হয় তুমি সঁচাকৈ শচীন তেণ্ডুলকাৰৰ নিচিনাই বেটিং কৰিব পাৰিছা, সেই যিটো প্ৰশংসা, সেই প্ৰশংসাই তাক বাৰে বাৰে সেই কাৰ্যটো কৰিবলৈ অনুপ্ৰেৰণা যোগাব আৰু সেই অনুপ্ৰেৰণাৰ ফলত সি যে বাৰে বাৰে কাৰ্যটো কৰিব তাৰ দ্বাৰা তাৰ আচৰণৰ এটা স্থায়ী ৰূপ লাভ কৰিব আৰু তেতিয়া আমি ক'ব পাৰিম যে তাৰ শিকন কাৰ্য হৈ গ'ল। আন এটা শিকনৰ দিশ হৈছে প্ৰচেষ্টা আৰু ভুল, ট্ৰায়েল এণ্ড এৰৰ। নতুন কথা শিকাৰ সময়ত দেখা যায় যে প্ৰথমতে মানুহে ভুল কৰে আৰু লাহে লাহে ভুলৰ পৰিমাণ কমি আহে আৰু শেষত সফলতা আহৰণ কৰে। বাৰে বাৰে চেষ্টা কৰি ভুলবোৰ আঁতৰাই কাম এটা শুদ্ধকৈ কৰিবলৈ শিকা পদ্ধতিকে প্ৰচেষ্টা আৰু ভুল পদ্ধতি বুলি কোৱা হয়। অৰ্থাৎ ভুল আৰু প্ৰচেষ্টাৰ জৰিয়তে ব্যক্তিয়ে সমস্যা সমাধানৰ সফলতা অৰ্জন কৰে, সফলতা আহৰণ কৰাই হৈছে শিকন। এতিয়া আমি আলোচনা কৰি থকা বিষয়টো হৈছে যে শিশুৱে কেনেকৈ শিকে, কেনেকৈ শিকে এই দিশৰ পৰা এটা বস্তু আমি লৈছোঁ, সেইটো হৈছে প্ৰচেষ্টা আৰু ভুল। আমি যেতিয়া কিছুমান কথা বিশ্লেষণ কৰি চাওঁ তেতিয়া আমি দেখা পাম যে সঁচাকৈ আমাৰ শিকনবিলাক প্ৰচেষ্টা আৰু ভুলৰ মাজেৰে চলি গৈ থাকে। এটা শিশুক যদি আপুনি হঠাৎ কৈছে যে সি অপাৰক, তথাপিও আপুনি তাক কৈছে, সি আগতে কেতিয়াও কৰা নাছিলে, তাক আপুনি কৈছে যে পানী এগিলাচ মোক আনি দিয়া, সি যেতিয়া প্ৰথম পানী এগিলাচ আনিবলৈ যাব, সৰহ সংখ্যক শিশুৰ ভিতৰত, প্ৰত্যেকজনৰ ভিতৰত বেছিভাগেই পানী গিলাচ আনোতে গোটেই মজিয়াখন তিয়াই পেলাই পেলাই অনা দেখা যাব। সেইটো হৈছে তাৰ জীৱনৰ প্ৰথম কাৰ্য, সি পানী কঢ়িয়াইছে, এগিলাচ পানী কঢ়িয়াই আনিছে। তাত তাৰ ভুলৰ পৰিমাণ এনেকুৱা যে সি পানী পেলাই পেলাই আনিছে, কিন্তু তাক যদি সেই কামটো বহুবাৰ কৰিবলৈ দিয়া হয় পিছৰ পৰ্যায়ত আপুনি দেখিব যে সি পানী এটোপ নেপেলোৱাকৈয়ে আপোনাৰ ওচৰলৈ পূৰা ভৰ্তি গিলাচটো লৈ আহি পেলাই হাজিৰ হ'ব পাৰিছে। তাৰমানে প্ৰথম অৱস্থাত যে সি পানী আনিব নোৱাৰিছিল তাত তাৰ এটা আচৰণ আছিল, সেই আচৰণটো এনেকুৱা আছিল যে সি পানী আনোতে পেলাইছিল, কিন্তু সেই কাৰ্যটো সি বাৰে বাৰে কৰাৰ ফলত তাৰ বাৰে বাৰে ভুল হৈছিল, কিন্তু সেই বাৰে বাৰে ভুলৰ সংখ্যাবিলাকো লাহে লাহে কমি আহিছিল আৰু কমি আহি শেষত এটোপা পানী নপৰাকৈও আপোনাৰ সন্মুখত সি এগিলাচ পানী আহি যোগান ধৰিব পৰাকৈ তাৰ সামৰ্থ্য লাভ কৰিছিল। ইয়ে হৈছে শিকন। এতিয়া একেবাৰে সকলোৰে সন্মুখত সহজভাৱে উপলব্ধ এটা উদাহৰণ আমি জানো, সেইটো হৈছে চাইকেল চলাবলৈ শিকাটো। দুটা চকাৰ ওপৰত ভিত্তি কৰি চাইকেলখন যেতিয়া প্ৰথম চলাবলৈ এটা শিশুৱে চেষ্টা কৰে তেতিয়া আপুনি চাব সি বাৰে বাৰে পৰিবলৈ আৰম্ভ কৰে, পৰে উঠে, সেইটো হৈছে ভুল কৰে, তাৰমানে সি পৰিছে, প্ৰচেষ্টা চলাইছে, উঠি পেলাই আকৌ চলাবলৈ চেষ্টা কৰিছে। সেই যে চেষ্টাটো বাৰে বাৰে চলাই আছে তাৰপিছত আপুনি দেখিব সি পিছৰ পৰ্যায়ত এজন সুদক্ষ চাইকেল আৰোহী হৈ পেলাই আমি তাক দেখা পাওঁ। আমি যে সমাজত প্ৰত্যেকজন ব্যক্তিকে সুদক্ষ চাইকেল আৰোহী হিচাপে দেখা পাওঁ, তেওঁলোকক আমি যদি নিৰীক্ষণ কৰিবলৈ পালোহেঁতেন প্ৰত্যেকজনকে কিন্তু আমি সেইটোৱে দেখা পালোহেঁতেন, প্ৰত্যেকজনেই কিন্তু সেই চাইকেল চলোৱাৰ কাৰ্যটোত বহুবাৰ বিফল হৈহে এতিয়া সফল হ'ব পাৰিছে। গতিকে শিকন কাৰ্য এনে এটা কাৰ্য যিটো কাৰ্য চলাই নিবৰ কাৰণে আচলতে আমি ভুল আৰু প্ৰচেষ্টা এই দুটাৰ মাজেৰে চলি যাবলৈ বাধ্য। তাৰমানে যিকোনো কাৰ্য কৰোঁতে আমি প্ৰথম অৱস্থাত একেবাৰে আচলতে সফলতা লাভ কৰিব নোৱাৰোঁ আৰু বহুবাৰ ভুলৰ পিছতহে সেই কামটো বাৰে বাৰে কৰি থকাৰ জৰিয়তে আমি সফলতা আহৰণ কৰিব পাৰোঁ আৰু ইয়ে হৈছে শিকন। যেতিয়াই আমি সফলতা আহৰণ কৰিব পাৰিছোঁ তেতিয়া আমি ক'ব পাৰিম যে আমি শিকিলোঁ, তাৰমানে বাৰে বাৰে পৰিছিল, তাৰপিছত সুদক্ষ চাইকেল আৰোহী হ'ব পাৰিলে, তাৰমানে সি বা তেওঁ চাইকেল চলাব পাৰিলে। আন এটা দিশ শিকনৰ, আমি কেনেকৈ শিকোঁ, সেইটো হৈছে অন্তৰ্দৰ্শন, ইনচাইট ৰিফ্লেকশ্যন। শিকন পৰিস্থিতিৰ বিভিন্ন অংশসমূহৰ মাজত সম্পৰ্কৰ অনুভৱেই হ'ল অন্তৰ্দৰ্শন।
এই পদ্ধতিত উদ্দেশ্যবিহীনভাৱে যান্ত্ৰিক প্ৰচেষ্টাৰ স্থান নাই। অন্তৰ্দৰ্শনৰ লাভৰ বাবে দুটা মানসিক প্ৰক্ৰিয়াৰ প্ৰয়োজন আছে। এটা হৈছে পৃথকীকৰণ, অৰ্থাৎ শিকন পৰিস্থিতিৰ অন্তৰ্ভুক্ত অপ্ৰাসংগিক বিষয়সমূহ বাদ দি প্ৰাসংগিক বিষয়সমূহ বাছি উলিওৱা হয়। আনটো হৈছে সামান্যীকৰণ, অৰ্থাৎ প্ৰাসংগিক বিষয়সমূহৰ এটা সাধাৰণ সূত্ৰ তৈয়াৰ কৰা হয়। তাৰমানে কি হয়, যেতিয়া আমি শিকি থাকোঁ আমাৰ শিকনৰ কিছুমান স্তৰ থাকে। সেই স্তৰবিলাকৰ ভিতৰত কিছুমান শিকনত আমাক উচ্চ মানসিক শক্তি, মানসিক সামৰ্থ্যৰ প্ৰয়োজনীয়তা থাকে। তেনেধৰণৰ সমস্যা সমাধানৰ কাৰণে আমি ভুল আৰু প্ৰচেষ্টাৰ যিটো পদ্ধতি, সেই পদ্ধতিটো যদি এপ্লাই কৰিবলৈ যাওঁ তেতিয়া আমি সফল কাম নহ'বও পাৰোঁ। তেনেস্থলত আমি আন এটা উপায়, আন এটা পদ্ধতি অৱলম্বন কৰিব লাগিব, সেইটো হৈছে অন্তৰ্দৰ্শন। অন্তৰ্দৰ্শনৰ কথা ক'বলৈ যাওঁতে আচলতে আমি ইয়াত মানসিক সামৰ্থ্যৰ কথা ক'ব লাগিব, আৰু মানসিক সামৰ্থ্যৰে যদি কেতিয়াবা আমি সমস্যাৰ সমাধান কৰিব পাৰিছোঁ তেতিয়াহ'লে আমি ক'ম যে অন্তৰ্দৰ্শন পদ্ধতিৰ জৰিয়তে আমি সেই সমস্যাৰ সমাধান কৰিলোঁ আৰু অন্তৰ্দৰ্শনৰ জৰিয়তে আমাৰ শিকন সম্ভৱ হ'ল। এটা সাধাৰণ উদাহৰণ আকৌ দিব বিচাৰিছোঁ। সেই উদাহৰণটো হৈছে, যেতিয়া আমি এটা কবিতা পঢ়ালোঁ, কবিতাৰ যিবিলাক বিমূৰ্ত চিন্তা, সেই বিমূৰ্ত চিন্তাখিনি আমি যেতিয়া পাঠ আকাৰে সিহঁতৰ সন্মুখত উপস্থাপন কৰিলোঁ, সেই উপস্থাপন কৰাৰ বস্তুখিনি, বিষয়বস্তুক যদি আমি সিহঁতক এটা সাৰাংশ ক'বলৈ কওঁ তেতিয়া সিহঁত কনফিউজড হয়, সিহঁতে বিমূৰত পৰে যে সাৰাংশটোনো আমি কেনেকৈ লিখিম, মেডামেতো আমাক অৰ্থবিলাক ক'লে, প্ৰত্যেকটো কথাৰ প্ৰত্যেকটো ভাৱদৰ্শ বুজাই দিলে, এতিয়া সাৰাংশ বুলি ক'লেতো আমি গোটেই কবিতাটোৰ ওপৰত এটা সাৰমৰ্ম ক'ব লাগিব, গোটেই কবিতাটোৱেনো কি প্ৰকাশ কৰিছে সেইটো ক'ব লাগিব। সেই কথাটো ভুল আৰু প্ৰচেষ্টাৰ জৰিয়তে সম্ভৱপৰ নহয়। সেইটো কৰিবৰ কাৰণে এটা উচ্চ পৰ্যায়ৰ মানসিক সামৰ্থ্যৰ প্ৰয়োজন। সেই সময়ছোৱাত আমি কি কৰিব লাগিব, যে গোটেই কবিতাটো সামগ্ৰিকভাৱে আমি যদি চাব বিচাৰোঁ, সামগ্ৰিকভাৱে যদি আমি বিশ্লেষণ কৰি চাওঁ, সামগ্ৰিকভাৱে যদি আমি তাৰ অৰ্থ উলিয়াবলৈ যাওঁ, তেতিয়া আমি কি কৰিব লাগিব, যে তাত আমি পৃথকীকৰণ, তাত অপ্ৰাসংগিক যিবিলাক আছে সেইবিলাক আঁতৰাই প্ৰাসংগিক কথাখিনিৰ জৰিয়তে তাৰ সাৰমৰ্মটো আমি উপস্থাপন কৰিবলৈ চেষ্টা কৰিম। আৰু সেই চেষ্টাই হৈছে অন্তৰ্দৰ্শন। তাৰমানে আমি কবিতাটোৰ সাৰাংশ অন্তৰ্দৰ্শনৰ জৰিয়তে সাৰমৰ্ম হিচাপে ক'ব পাৰিছোঁ। তাৰমানে তাৰ কাৰণে আমাক মানসিক সামৰ্থ্যৰ প্ৰয়োজন। সেই সাৰমৰ্মটো কওঁতে আমি গোটেই কবিতাটোৱে কি ক'ব বিচাৰিছে সেইটো অতি সুন্দৰভাৱে, নিখুঁতভাৱে উপস্থাপন কৰিব পাৰিব লাগিব। আৰু সেইটো কৰিবৰ কাৰণে আমাক অন্তৰ্দৰ্শনৰ প্ৰয়োজন। তাৰমানে আমি সেই বিষয়টোৰ ভিতৰত সোমাই সেই বিষয়টোক এনালাইচিছ কৰিম, বিশ্লেষণ কৰিম, তাত কিখিনি বস্তু আমি ৰাখিব লাগিব, কিখিনি আমি বাদ দিব লাগিব, আৰু বাদ দিয়া আৰু ৰখা এইখিনিৰ ভিতৰৰ পৰা আমি যেতিয়া এটা সাধাৰণ সূত্ৰ আমি তৈয়াৰ কৰিম, সেইটোৱে হৈছে সাৰমৰ্ম, সেইটোৱে হৈছে সাৰাংশ। ঠিক তেনেকৈ যেতিয়া আমি শিকন আমাৰ চলি যায়, শিকন কাৰ্য যেতিয়া সংঘটিত হয়, তেতিয়া আমি তাক ক'ম অন্তৰ্দৰ্শন পদ্ধতিৰ দ্বাৰা আমাৰ শিকন কাৰ্য হৈছে। শিকন কাৰ্য সংঘটিত হোৱাৰ আন এটা দিশ হৈছে অভিজ্ঞতা সংগঠনৰ দ্বাৰা শিকন, লাৰ্ণিং থ্ৰু কনষ্ট্ৰাকশ্যন অৱ এক্সপিৰিয়েঞ্চ। শিক্ষাৰ্থীয়ে নিজৰ জ্ঞানৰ সংগঠন পৰিৱেশৰ সৈতে হোৱা আদান প্ৰদানৰ ওপৰত ভিত্তি কৰি গঢ়ি তোলে। পূৰ্ব জ্ঞানৰ লগত নতুন ভাৱধাৰাৰ সংযোজনে নতুন জ্ঞান গঠনত সহায় কৰে। অভিজ্ঞতাই সৃষ্টি কৰা বিভিন্ন ধাৰণাসমূহৰ আন্তঃসম্পৰ্কত গুৰুত্ব প্ৰদানেৰে নতুন জ্ঞানৰ গঠন হয়। সামাজিক দলৰ আদান প্ৰদান বা সামাজিক ঘটনাই শিক্ষাৰ্থীৰ অভিজ্ঞতাৰ পৰিসৰ বহল কৰে আৰু শিকন অধিক অৰ্থপূৰ্ণ কৰি তোলে। শিকন কাৰ্যৰ বাবে আমি প্ৰথমতেই পাইছিলোঁ যে অভিজ্ঞতাৰ অতি প্ৰয়োজন। এতিয়া অভিজ্ঞতা যে আমি লাভ কৰিলোঁ, সেই অভিজ্ঞতাই আমাক নতুনত্বৰ শিক্ষা দিলে, নতুন জ্ঞান লাভ কৰিবলৈ সুবিধা দিলে, আনকি আমাৰ পুৰণা অভিজ্ঞতা পৰিৱেশ আৰু পৰিস্থিতি সাপেক্ষে সলনি কৰাৰো সুবিধা দিছিলে। এতিয়া সেই যে সুবিধা আমি পাইছিলোঁ, সেই সুবিধাৰ জৰিয়তে আমাৰ যি নতুনত্বৰ প্ৰাপ্ত হৈছিলে, নতুন জ্ঞানৰ যি আমি প্ৰাপ্ত কৰিছিলোঁ, নতুন জ্ঞানৰ যি প্ৰাপ্তি হৈছিলে, সেই নতুন জ্ঞানৰ জৰিয়তে যদি আমি
পিছৰ পৰ্যায়ত যিকোনো সময়ত সামাজিক প্ৰাণী হিচাপে নিজৰ ঘটনা পৰিঘটনাবিলাক আমি সুন্দৰভাৱে সৰলভাৱে সমাধান কৰি চলি যাব পাৰোঁ, তেতিয়া সেই অভিজ্ঞতাই আমাক পুষ্ট কৰা বুলি আমি ক'ব পাৰিম। আৰু সেই অভিজ্ঞতাৰ আলম লৈ আমি নতুনৰ যিবিলাক নতুন ভাৱধাৰাৰ যিবিলাক সংযোজনৰ প্ৰয়োজনীয়তা থাকে সেই প্ৰয়োজনীয়তাৰ ক্ষেত্ৰতো আমি সফল কাম হ'ব পাৰিম। আৰু এই হৈছে অভিজ্ঞতা সংঘটনৰ দ্বাৰা শিকন। আচৰণ সংশোধন অথবা সমস্যা সমাধান মানেই শিকন। বাহ্যিকভাৱে শিকনৰ প্ৰকৃতি তেনেই সহজ, কিন্তু শিকন এটা জটিল আৰু সচেতন প্ৰক্ৰিয়া। শিকন কাৰ্যৰ বাবে শিক্ষাৰ্থী বিভিন্ন সময়ত বিভিন্ন মৌলিক প্ৰক্ৰিয়াৰ দ্বাৰা পৰিচালিত হয়। এই বিভিন্ন প্ৰক্ৰিয়াই শিক্ষাৰ্থীৰ শিকন কাৰ্যত সহায় কৰে। আজিৰ পাঠত আমি শিকন সম্পৰ্কে আলোচনা কৰিলোঁ আৰু শিকননো কেনেকৈ সংঘটিত হয়, শিকন কেনেকৈ সংঘটিত হ'ব পাৰে শিক্ষাৰ্থীৰ ক্ষেত্ৰত, এগৰাকী শিকাৰুৰ ক্ষেত্ৰত, সেই সম্পৰ্কেও এটা থূলমূল বিশ্লেষণ আগবঢ়োৱা হ'ল। যেতিয়া আমি বাহ্যিকভাৱে আমি চাওঁ, শিকন অতি সহজ এটা প্ৰক্ৰিয়া। কোনোবাই ধুনীয়াকৈ কাৰোবাক দেখি চাদৰ মেখেলা এযোৰ পিন্ধিছে, কোনোবাই কাৰোবাক দেখি ধুনীয়াকৈ কিবা এটা বনাব শিকিছে খোৱাৰ বস্তু, এনেকুৱা লাগে যেন অতি সাধাৰণ কথা। কিন্তু সেই শিকনটো পৰিপূৰ্ণতা পাবলৈ, সেই শিকন সেই শিকা বস্তুটোত সফল কাম হ'বৰ কাৰণে আচলতে আমি প্ৰত্যেকজন শিকাৰুৱে কিছুমান জটিল পৰ্যায় জটিল স্তৰৰ মাজেদি পাৰ হ'ব লগা হয়। এজন ব্যক্তিয়ে সুন্দৰকৈ চাইকেলখন চলাই গৈ আছে, আমাৰ দেখিলে এনে লাগে যেন অতি সহজ, চাইকেল চলোৱা কামটো অতি সহজ। কিন্তু আচলতে যদি আমি সেই কথাটো বিশ্লেষণ কৰি চাওঁ, তেতিয়াহ'লে সেইটো আচলতে কিমান জটিল আছিল প্ৰথমতে। গতিকে ঠিক সেইদৰেই আচলতে প্ৰত্যেকটো কাম প্ৰত্যেকটো শিকনৰ অন্তৰালত এটা জটিল প্ৰক্ৰিয়া সোমাই থাকে। আৰু সেই জটিল প্ৰক্ৰিয়াটো সহজ কৰিবৰ কাৰণে কিছুমান দিশৰ আমি সহায় ল'ব লগা হয়। আৰু সেই দিশবোৰৰ ওপৰতে আজিৰ পাঠত আমি আলোচনা কৰিলোঁ। আৰু এই আজিৰ পাঠৰ সাৰমৰ্ম ধন্যবাদ।